আপোনালোকে নিশ্চয় দেখিছে থাম্বনেইলত আমি আজি কি বনাবলৈ গৈছোঁ। আজি আমি এটি কিছু বেলেগ আজি পদ্ধতি মানে এটি লাইট বনাম। এই এনেকুৱা LED লাইট নহয়, মানে আজিকালি আপোনালোকে নিশ্চয় দেখিছে বাইকত ব্ৰেক মাৰিলে পিছফালে ৰঙা লাইট জ্বলে, আৰু আজি আমি সেই ৰঙা লাইটৰ ঠাইত আমি আজি চাইকেলত লগাই চাম চাইকেলত ব্ৰেক মাৰিলে পিছত ৰঙা লাইট জ্বলিবনে নজ্বলে। তো গাইছ বলক আজি আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু গাইজ ভিডিঅ'টো আৰম্ভ কৰিবৰ বাবে আমাক এটি বেটাৰী লাগিব। এনেকুৱা ধৰণৰ যিকোনো HWM বেটাৰী লাগিব। আমি এটি নকিয়াৰ বেটাৰী আনি লৈছোঁ এনেকুৱা ধৰণৰ। লগতে আমাক কিছুমান তাৰৰ প্ৰয়োজন হ'ব। আপোনালোকে দেখা পাইছে চাগে এই তার কেইডাল যি আছে আমাৰ এই এনেকুৱা ধৰণৰ কিছুমান তাৰৰ প্ৰয়োজন হ'ব। এতিয়া এই তার কেইডাল এই বেটাৰীত এনেকৈ প্লাছ মাইনাছ মানে বেটাৰীটোৰ সৈতে মানে এনেকৈ লগাই দিব লাগিব, আৰু তাৰপিছত আমি এই চেলো টেপেৰে এইখিনিত আঠা মাৰি দিম। তো গাইজ আপোনালোকে চাই থাকক ষ্টেপ বাই ষ্টেপ, কোনো যাতে স্কিপ নকৰাকৈ চাই আপোনালোকে এইটো ঘৰত বনাব পাৰিব তেতিয়া। আৰু গাইজ আমি এনেদৰে এই গোটেই বেটাৰীটো আমি ধুনীয়াকৈ প্লাছ মাইনাছখিনি ভালদৰে লগাই আমি টেপ মাৰি দিম। আৰু গাইজ ভিডিঅ'টো আপোনালোকে এই বস্তুখিনি ঘৰতো কৰিব পাৰে, আৰু আপোনালোকে চাইকেলখন এটা আমেজিং বস্তুলৈ পৰিণত হ'ব। আপোনালোকে ষ্টেপ বাই ষ্টেপ চাই থাকক। আমি প্ৰথমতে এইখিনি এনেদৰে প্লাছ মাইনাছ আমি লগাই ল'ব। প্ৰথমতে আমি বেটাৰীটো এনেদৰে এই চাইকেলখনৰ ইয়াত লগাই ল'ম, যাতে পিছফালৰ পিনে লাইটটো লাগি থাকে একেবাৰে বাইকৰ নিচিনাকৈ। এনেদৰে আমি প্ৰথমতে টেপেৰে চাইকেলখনত লগাই ল'ম। আৰু গাইজ আমি প্ৰথমতে এই যিডাল ৰঙা তাঁৰ আছিলে এই ৰঙা তাঁৰডাল আমি এই ব্ৰেকৰ এইখিনিৰ হিচাপত লৈ পেলাই আমি ইয়াত কাটি ল'ম, আৰু অলপমান বাকী থাকিব ইমানমান। আৰু এতিয়া এই তাঁৰখিনিয়ে মানে আমি ইয়াত ষ্টেপ বাই ষ্টেপ গৈ থাকিম, আপোনালোকে চাই থাকিব স্কিপ নকৰাকৈ, আৰু আপোনালোকে এইটো ঘৰত কৰিব পাৰে। আৰু গাইজ আমি এই তাঁৰডাল ইমানখিনিত এনেদৰে কাটি লৈছোঁ, আৰু এতিয়া গাইজ এইডাল আমি এইখিনিত খাপ খোৱাকৈ মেৰিয়াই ল'ম। আৰু গাইজ আপোনালোকে দেখা পাইছে এই যিডাল আমাৰ এইডাল তাঁৰ আছিল, আমাৰ এই তাঁৰডাল আমি এনেকৈ ইয়াৰ ভিতৰলৈ লৈ আহিছোঁ। ইয়াৰ পৰা এনেদৰে আমি জইনটো এই চাইকেলৰ ভিতৰখিনি দেখা পাইছে, যাতে ব্ৰেকডাল মাৰিলে আমাৰ এইখিনিত লাগি যায়। আৰু গাইজ যিডাল আমাৰ ৰঙা তাঁৰৰ বাহিৰে অন্য তাঁৰ এডাল আছিল কলা তাঁৰ, এই তাঁৰডাল আমি এনেকৈ আনি এই পিছফালৰ ইয়ালৈকে লৈ আহিছোঁ। আমি এইখিনিতে লাইটটো ফিক্স কৰিম। আৰু গাইজ আমাৰ যিডাল কলা তাঁৰ আছিল এই কলা তাঁৰডাল আমি এই লাইটৰ এই সেউজীয়া তাঁৰডালৰ সৈতে মানে জইন লগাই দিম। আৰু গাইজ আমি এনেদৰে এই যিটো লাইট আছিল লাইটটো আমি প্ৰটেক্ট কৰি লৈছোঁ চেলো টেপেৰে এইখিনি ঠাইত। আৰু গাইজ আপোনালোকে দেখা পাইছে এই দুডাল তাঁৰৰ এডালটো জইন লগাই ল'লোঁ। এইডাল তাঁৰ ইয়াত থাকি গ'ল, আৰু এইপিনে এই ৰঙা তাঁৰডাল এনেদৰে আছে, আৰু এই ৰঙা তাঁৰৰ লগত সেই হালধীয়া তাঁৰডাল জইন লগাবলৈ আমাক এডাল তাঁৰৰ প্ৰয়োজন হ'ব। আমি তাঁৰ এডাল লৈ ল'ম। আৰু গাইজ আপোনালোকে দেখা পাইছে ৰঙা এডাল আমি আকৌ এডাল তাঁৰ লৈ লৈছোঁ এনেকুৱা দীঘল, যাতে ইয়াৰ লগত ফিক্স খায়। আৰু গাইজ আমি এই দুডাল তাঁৰ জইন নলগাকৈ আমি সেই কৰিম, মানে যাতে ব্ৰেকডাল মাৰিলে ইডাল তাঁৰ সেইডালৰ লগত লাগি যায়। আৰু এইটো প্ৰটেক্ট কৰিবলৈ আমি টেপ মাৰি লৈছোঁ এনেদৰে। আৰু গাইজ চাওক এনেদৰে ব্ৰেক মাৰিলে যাতে এইডাল তাঁৰ এইডালৰ লগত লগ লাগি যায়, এনেদৰে আমি এইটো কৰি ল'লোঁ। আৰু এতিয়া চাই থাকক ষ্টেপ বাই ষ্টেপ। আমি এই যিডাল তাঁৰ আছিল ধুনীয়াকৈ আমি ইয়াৰ পৰা এনেদৰে আনিছোঁ, আৰু এই তাঁৰডাল আমি প্ৰটেক্ট কৰি লৈছোঁ এনেদৰে বিভিন্ন ঠাইত আমি চেলো টেপ মাৰি প্ৰটেক্ট কৰি লৈছোঁ। আৰু এই যিডাল ৰঙা তাঁৰ আছিল এই ৰঙা তাঁৰডাল এই হালধীয়া তাঁৰৰ লগত জইন লগাই দিম, যাতে লাইটটো জ্বলে তাত ব্ৰেক মাৰিলে। চাই থাকক।
আৰু গাইজ আমি ধুনীয়াকৈ চাইকেলখনত এয়া মডিফাই কৰি ল'লোঁ এই বস্তুখিনি আপোনালোকে ঘৰতে ট্ৰাই কৰি চাব তেনেকুৱাকৈ হ'ব এয়া এইখিনি আমি ধুনীয়াকৈ লগাই ল'লোঁ এই বেটাৰীটো আমি ইয়াত খুৱাই ল'লোঁ যাতে কোনো প্ৰব্লেম নহয় ইয়াত ধুনীয়াকৈ কৰি ল'লোঁ এয়া আছিল আমাৰ চাইকেলখন আৰু গাইজ যিডাল আমাৰ পাছৰ ব্ৰেক আছিল পাছৰ ব্ৰেকডাল মাৰিলে সেই লাইটটো জ্বলি উঠিব অৰ্থাৎ এই যিডাল ব্ৰেক আছিল এই ব্ৰেকডাল মাৰিলে পিছফালৰ লাইটটো জ্বলি উঠিব তো গাইজ আমি এইটোক চাই লওঁ কেনেকুৱা লাগে ব'লক আমি বস্তুটো কৰি চাওঁ আৰু গাইজ আপোনালোকে দেখা পাইছে আমি এইখিনি বনাই দিছোঁ ধুনীয়াকৈ আৰু গাইজ এইখিনি যেতিয়া আমি সেই ব্ৰেক পাত মাৰি দিম ব্ৰেক পাত মাৰি দিয়াৰ লগে লগে তাত লাগি যাব সেই দুয়ো পাত তাৰ লাগি যাব আৰু ইয়াত এনেদৰে এই লাইটটো জ্বলিবলৈ ধৰিব হয় গাইজ এই লাইট যিটো আছে লাইটটো এনেদৰে ছেম টু ছেম জ্বলিবলৈ ধৰিব আৰু জ্বলাৰ পিছত মানে আমি এইটোক ৰাতিয়ে ট্ৰাই কৰি চাম ৰাতি ইয়াৰ পোহৰটো বেছি ভাল হ'ব হয়তো দিনত চাগে ইমান ভালদৰে ইয়াৰ পোহৰটো অহা নাই তো গাইজ এই বস্তুটো ৰানিং অৱস্থাটো চলে আপোনালোকে চাব এয়া চাওক এই বস্তুটো ৰানিং অৱস্থাটো চলে যেতিয়া আমাৰ এই ব্ৰেকডাল মাৰি দিয়া হ'ব এয়া চাওক ৰানিং অৱস্থাটো চলি আছে আপোনালোকে এইটো ঘৰত ট্ৰাই কৰি চাব কেনেকুৱা পায় নিশ্চয় কমেণ্ট বক্সত জনাব বিশেষ একো নাই বহুত কম খৰচাতে আপুনি এইটো কৰিব পাৰিব এয়া চাওক ৰানিং অৱস্থাটো চলি আছে এতিয়া ৰাতি হৈছে চাব পাৰে বেকগ্ৰাউণ্ডত বহুতখিনি আন্ধাৰ হৈ গৈছে ৰাতি হৈছে আৰু এতিয়া প্ৰায় 6:55 প্ৰায় 7টামান বাজিছে আৰু এতিয়া আমি এই চাইকেলখন টেষ্টিং কৰিম তো গাইজ ব'লক আমি ৰাস্তালৈ ওলাই যাওঁ আৰু বস্তুটো পৰীক্ষা কৰিছোঁ এইটো কেনেকুৱা ধৰণৰ মানে কিমান ৰশ্মি ইয়াৰ দ্বাৰা বাহিৰ হ'ব কিমান পোহৰ ইয়াৰ দ্বাৰা ওলাব চাওক এতিয়া হৈছে আন্ধাৰ আৰু গাইজ এতিয়া এই চাইকেলখন আমি ট্ৰাই কৰিম এয়া চাব পাৰে এই পিছপিনে যিটো আমাৰ লাইট আছে এই লাইটটো আমি ৰাতি কিমান পোহৰত মানে জ্বলিব এই লাইটটো আমি টেষ্ট কৰি চাম এতিয়া গাইজ চাব পাৰে এই ব্ৰেক মাৰছোঁ এই ব্ৰেক মাৰ তো গাইজ আপোনালোকে দেখা পাইছে এই লাইটটো কি ধুনীয়াভাৱে চলিছে আৰু ইয়াৰ দ্বাৰা বহুত দূৰলৈ মানে পোহৰ যায় চাব পাৰে বহুত দূৰলৈ ইয়াৰ পোহৰ গৈছে গাইজ পিছপিনে পৰা যদি আপোনাক কোনোবাই খুন্দাব ওলাইছিল এতিয়া নুখুন্দাই আপোনালোকে ঘৰত নিশ্চয় ট্ৰাই কৰি চাব কিন্তু ইয়াৰ বেটাৰীটো আছে বেটাৰী মানে চাৰ্জ লওঁতে অলপমান অসুবিধা হয় এইটো আমাৰ বেটাৰী আছে এই বেটাৰীটো মানে চাৰ্জ লওঁতে বহুত অসুবিধা হয় এইবাৰ আমি আগতে ৰখি ৰখি ট্ৰাই কৰিছিলোঁ এইবাৰ আমি মানে চলাই থাকোঁতে চাইকেলখনত ট্ৰাই কৰি চাম এয়া আমি চাইকেলখন চলাই থাকোঁতে ট্ৰাই কৰি চাম তো চলো ভাই লোক চলো চলো তো গাইজ হয়নে বাৰু এইটো এটি সঁচাকৈ ভাল বস্তু আপোনালোকে নিশ্চয় ঘৰত কৰি চাব কাৰণ এইটো মানে এটি কৰিব লগা বস্তু যদি আপোনালোকৰ নতুন চাইকেল তেনেহ'লে আপোনালোকে বহুতে হয়তো বেলেগ বেলেগ কিনিব পাৰে বজাৰত বহুতো বেলেগ এনেকুৱা লাইট পায় কিন্তু সেই লাইটবোৰ বনোৱাতকৈ আপোনাৰ ঘৰত যিবোৰ বেয়া লাইট থাকে বেয়া পৰি থাকে সেইবোৰৰ দ্বাৰা আপোনালোকে বনাওক আমিও তেনেকৈ বনাইছোঁ এই বেটাৰীটো আমাৰ পৰি আছিল এনে তাৰ পৰি আছিল লাইট পৰি আছিল এইটো আমি বনাই দিছোঁ আপোনালোকে যাতে ঘৰৰ এই আৱৰ্জনীয় বস্তুবোৰৰ পৰা বস্তুবিলাক ইন'ভেট কৰি থাকক আৰু আপোনালোকে কমেণ্টত জনাব কি কি কৰিব লাগে আমি সেইবোৰ কৰিম গাইজ ভিডিঅ'টো নিশ্চয় ভাল পালে চাই আৰু আমি এনেকুৱা ধৰণৰ বহুত ভিডিঅ' আমি আপোনালোকৰ ওচৰলৈ লৈ আনিম আৰু গাইজ যদি ভিডিঅ'টো ভাল লাগিছে এটিটো লাইক কৰি দিব এইখিনি কষ্ট মানুহ দেখা পালে আৰু তাৰপিছত আৰু এটি কথা কওঁ আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক চেনেলটো কাৰণ আপোনালোকে যিমান ছাবস্ক্ৰাইব কৰিব আমাৰ সিমানে মানে উৎসাহ এটা আহিব আপোনালোকে ভিডিঅ' বনোৱা আৰু গাইজ এটা প্ৰমিছ কৰিছোঁ কোনোদিনে আমি আপোনালোকক নিৰাশ নকৰোঁ আপোনালোকে যি ক'ব কমেণ্টত
নিশ্চয় ক'ব কমেণ্টত জনাব আমাক কি কি কৰিব লাগে আমি সেইবোৰ নিশ্চয় কৰি যাম তো গাইজ আজিলৈ এইখিনিয়ে আৰু বিশেষ একো নকওঁ কেইদিনৰ পিছত আমাৰ আকৌ এটি ভিডিঅ' আহিছে কিন্তু আজিলৈ ইয়াতে থৈ জয় আই জয় অসম